নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আছাম কেৰিয়াৰ পান ইউটিউব চেনেলৰ অন্য এটা নতুন ভিডিঅ' লৈ বন্ধুগোল আজিৰ ভিডিঅ'টিত আমি আপোনালোকৰ অহা পোন্ধৰ ছেপ্তেম্বৰত অনুষ্ঠিত হ'ব লগা এ ডি আৰ গ্ৰেড থ্ৰী পৰীক্ষাৰ বাবে সহায় হোৱাকৈ আন এটা ৰিভাইজ ক্লাছ লৈ আহিছোঁ তো আজিৰ এই ক্লাছটোত আমি আগতে ডিছকাছ কৰা কিছুমান কুৱেশ্যন ৰিভাইজ কৰিম তো আপোনালোকে এখন বহী আৰু এটা কলম উলিয়ালক কিমানটা প্ৰশ্ন আপোনালোকে শুদ্ধ কৰিব পাৰিছে অৰ্থাৎ কিমানটা যোনটো শুদ্ধ হয় আপোনালোকে সেইটো ৰাইড দি যাব আৰু যোনটো ভুল হয় সেইটো আপোনালোকে কাটন দি দি গৈ থাকিব আৰু ভিডিঅ'টোৰ শেষত আপোনালোকে কিমানটা কুৱেশ্যন শুদ্ধ কৰিব পাৰিলে কমেণ্টত জনাই দিব তোমালোকৰ যিহেতু এইটো এটা ৰিভাইজ ক্লাছ হয় সেইকাৰণে আপোনালোকে এইটো অলপ ভিডিঅ'টো স্পীড কৰি ল'ব পাৰিলে ওৱান পইণ্ট ফাইভ স্পীড কৰি ল'ব কাৰণ আপোনালোকৰ এতিয়া টাইম একেবাৰে কম আছে তবলৈক দেৰি নকৰাকৈ প্ৰশ্ন মই ডিছকাছ কৰোঁ প্ৰথম কুৱেশ্যনটো কি দিছে হুইচ অফ দ্য ফলিং ষ্টেটছ হেজ দ্য লাৰ্জেষ্ট নাম্বাৰ অফ নেশ্যনেল পাৰ্ক তলৰ কোনখন ৰাজ্যত বা কেন্দ্ৰীয় শাসিত অঞ্চলত হ'ব লাগিছিলে ৰাজ্যত বা কেন্দ্ৰীয় শাসিত অঞ্চলত সৰ্বাধিক ৰাষ্ট্ৰীয় উদ্যান আছে ত' ইয়াৰ অপশ্যন চিটো হ'ব শুদ্ধত্তৰ সকলোৱে জানো আন্দামান এণ্ড নিকোবৰ আইলেণ্ড আন্দামান আৰু নিকোবৰ দ্বীপপুঞ্জত সৰ্বাধিক সংখ্যক ৰাষ্ট্ৰীয় উদ্যান আছে নেক্সটটো চাওকে দিছে হুৱেন ডিড ইণ্ডিয়া উইন এ গ'ল্ড মেডেল ইন ফুটবল ইন এন ইণ্টাৰনেশ্যনেল টুৰ্ণামেণ্ট লাষ্ট ত' ভাৰতে যোৱা কেতিয়া আন্তঃৰাষ্ট্ৰীয় প্ৰতিযোগিতাত ফুটবলত স্বৰ্ণ পদক লাভ কৰিছিল চাওক কেতিয়া একদম লাষ্ট টাইম ফুটবলত গ'ল্ড মেডেল লাভ কৰিছিল আমাক সুধিছে জানিব লাগে সকলোৱে অপশ্যন বিটো হ'ব শুদ্ধত্তৰ নাইনটিন ছিক্সটি টু জাকাৰ্তা এছিয়াত নেক্সট কুৱেশ্যনটো চাওক হু ৱাজ দ্য লাষ্ট টেষ্ট চেঞ্চুৰিয়ান ইন দ্য ইণ্ডিয়ান ক্ৰিকেট ভাৰত ক্ৰিকেটৰ প্ৰথম টেষ্ট চেঞ্চুৰিয়ান কোন আছিল সকলোৱে জানে অপশ্যন কোনটো হ'ব শুদ্ধত্তৰটো অপশ্যন বি লালা অমৰনাথ তেওঁ প্ৰথম ভাৰতৰ টেষ্ট চেঞ্চুৰিয়ান আছিল নেক্সট কুৱেশ্যনটো চাওক ইট ইচ এ ৰাইডাৰ কাপ ইজ ৰিলেটেড টু হুইচ স্পৰ্ট ৰাইডাৰ কাপ কোনটো খেলৰ সৈতে সম্পৰ্ক আছে বা কোনটো খেলৰ সৈতে জড়িত আপোনালোকৰ জানিব লাগে অপশ্যন চিটো হ'ব শুদ্ধত্তৰ গ'ল্ফ গ'ল্ফ খেলৰ সৈতে ৰাইডাৰ কাপ জড়িত হৈ আছে নেক্সট কুৱেশ্যনটো কি দিছে হুইচ ৱাজ দ্য লাষ্ট কাণ্ট্ৰি টু হজ দ্য এছিয়ান গেমছ এছিয়ান গেমছ আয়োজন কৰা প্ৰথমখন চৰি এইটো লাষ্ট নহয় ফাৰ্ষ্ট হ'ব হুইচ ৱাজ দ্য ফাৰ্ষ্ট কাণ্ট্ৰি টু হজ দ্য এছিয়ান গেমছ ত' এছিয়ান গেমছ আয়োজন কৰা প্ৰথমখন দেশ কোনখন আছিল একদম প্ৰথমখন কোনখন আছিল জানিব লাগে অপশ্যন চিটো হ'ব শুদ্ধত্তৰ ইণ্ডিয়া ত' আমাৰ ভাৰতে প্ৰথমখন এছিয়ান গেমছ আয়োজন কৰিছিল নেক্সট কুৱেশ্যনটো চাওক কি দিছে হুইটছ অফ দ্য ফলয়িং ৰুলাৰ্ড উইথ দ্য টাইটেল অফ মহাৰাজাধীৰাজ কিং অফ কিংছ তলৰ কোনজন শাসকক মহাৰাজাধা ধীৰাজ অৰ্থাৎ ৰজাসকলৰ ৰজা বুলি উপাধিৰে অলংকৃত কৰা হৈছিল ত' আমি সকলোৱে জানো কোনটো অপশ্যন উদ্ভৱ অপশ্যন এটো হৈ যাব শুদ্ধত্তৰ চন্দ্ৰগুপ্ত প্ৰথম নেক্সট কুৱেশ্যনটো হৈছে হুইচ ওৱান অফ দ্য ফলয়িং পৰ্টছ হেণ্ডল দ্য নৰ্থ ইষ্ট নৰ্থ ইণ্ডিয়ান ট্ৰেড ডিউৰিং দ্য গুপ্ত পিৰিয়ড ত' চাওক তলৰ কোনটো বন্দৰে গুপ্ত যুগত উত্তৰ ভাৰতৰ বাণিজ্য চম্ভালিছিল ত' বন্ধুগোল ইয়াৰ ৰাইট এন্সাৰটো দিব অপশ্যন চি তামাৰলিপি তামৰালিপ্টি তামৰালিপ্তি নামৰ যিটো পৰ্ট আছিলে বা যিটো বন্দৰ আছিলে সেই বন্দৰটোৱেই গুপ্ত যুগত উত্তৰ ভাৰতৰ অৰ্থাৎ নৰ্থ ইণ্ডিয়াৰ যিমানবোৰ বাণিজ্য আছিল সেইবিলাক চম্ভালিছিল নেক্সটটো চাওক কি দিছে হু এমং দ্য ফলয়িং হেজ বিন কল্ড নেপলিয়ন অফ ইণ্ডিয়া ত' ভাৰত তলত দিয়াসকলক কোনজনক ভাৰতৰ নেপলিয়ন বুলিয়ে কোৱা হয় ত' এইটো আমি প্ৰায় প্ৰতিটো ভিডিঅ'তে আলোচনা কৰিছোঁ এইটো সকলোৱে জানিব লাগে একদম ইজি হয় অপশ্যন এটো হ'ব শুদ্ধত্বৰ সমুদ্ৰগুপ্ত সমুদ্ৰগুপ্তক ভাৰতৰ নেপলিয়ন বুলি জনা যায় নেক্সটটো চাওক কি দিছে হু এমং দ্য ফলিং ইজ কনচিডাৰ্ড টু বি দ্য ফাদাৰ অফ আয়ুৰ্বেদ তলৰসকলৰ ভিতৰত কাক আয়ুৰ্বেদৰ পিতৃ বুলি জনা যায় এইটো আমি জানিব লাগে কাক জনা যায় বন্ধুগাল অপশ্যন বিটো হ'ব শুদ্ধোত্তৰ চৰক চৰকক আয়ুৰ্বেদৰ পিতৃ বুলি জনা যায় ত' ইয়াৰ লগতে মনত ৰাখি দিব আপোনালোকে কমেণ্টত জনাই দিবচোন যোগসূত্ৰৰ পিতৃ বুলি কাক জনাবা যোৱা যোগ দৰ্শনৰ পিতৃ বুলি কাক জনা যায় কমেণ্টত জনাই দিব সকলোৱে জানে চাগে নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়িম কি দিছে চাওক হু এমং দ্য ফলিং ৱাজ দ্য লাষ্ট গভৰ্ণৰ অৱ বেংগল এপইণ্টেড বাই দ্য মোগল এম্পেৰ তলৰসকলৰ ভিতৰত মোগল সম্ৰাটে নিযুক্তি দিয়া বংগৰ শেষৰজন ৰাজ্যপাল বা গভৰ্ণৰ কোন আছিল ইয়াৰ সুধৰটো অপচন ডি মুৰ্শিদ কুলি খান নেক্সট চাওক কি দিছে হুইচ ওৱান অফ দ্য ফলয়িং চেইন নেম ইজ এছিয়েটেড উইথ শিৱাজী তলৰ কোনজন শিৱাজীৰ ধৰ্মীয় গুৰু আছিল তোমাক ক'লে ৰাইট এনচাৰটো অপশ্যন বি টুকাৰাম মনত সেইটো ইম্পৰ্টেণ্ট প্ৰশ্ন হয় টোকাৰাম শিৱাজীৰ ধৰ্মীয় গুৰু আছিল নেক্সট কুৱেশ্যন হু ট্ৰান্সলেটেড ৰামায়ণ ইন টু পাৰ্চিয়ান ৰামায়ণক কোনে পাৰ্চী ভাষালৈ অনুবাদ কৰিছিল মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয় কিন্তু আৰু সকলোৱে চাগে জানে অপশ্যন চিটো হ'ব সুধত্তৰ আবুল ফাজি নেক্সটটো চাওক কি দিছে হুইচ ৰাজপুত মানসবাদাৰ ৰিভল্ট এগেইনষ্ট ঔৰংজেব ঔৰংজেবৰ বিৰুদ্ধে কোনজন ৰাজপুত মনসাবদাৰে বিদ্ৰোহ কৰিছিল ইয়াৰ সুদ্ধত্তটো অপশ্যন ডি দুৰ্গা দাস ৰাথোৰে নেক্সট কুৱেশ্যনটো কি দিছে হুইটছ অফ দ্য ফলিং ৱাজ এ ৰিভলিউনচাৰী হু লেটাৰ টাৰ্ণ ইন টু এ য়োগী এণ্ড ফিল'চফাৰ তো চাওক ইম্পৰ্টেণ্ট প্ৰশ্ন হয় কোনজন বিপ্লৱী পিছলৈ যোগী আৰু দাৰ্শনিকলৈ পৰিৱৰ্তন হৈছিলগৈ তেওঁ প্ৰথমতে কিন্তু বহুত বিপ্লৱ কৰিছিল বহুত আন্দোলন কৰিছিল যুদ্ধ বিগ্ৰহ কৰিছিল তল ইয়াৰ ৰাইট এনচাৰটো যাব অপশ্যন ডি অৰবিন্দ ঘোষ তেওঁ পিছলৈ যোগী আৰু দাৰ্শনিকলৈ পৰিৱৰ্তিত হৈছিল নেক্সট কুৱেশ্যন কি দিছে চাওক হু ৱাজ দ্য ভাইচৰে অফ ইণ্ডিয়া এট দ্য টাইম অফ জালিৱানাবালাবাক মেছেকিয়াৰ জালিবানাবালাব হত্যাকাণ্ড সময়ত ভাৰতৰ ভাইচৰে কোন আছিল তো প্ৰথম কথা হ'ল জালিবানাবালাবাক হত্যাকাণ্ডটো কেতিয়া হৈছিল সেইটো আপোনালোকে কমেণ্টত জনাব সেইটো জানিব লাগে আপোনালোকে এতিয়া আমাক সুধিছে যে ভাইচৰে কোন আছিল সেইটো আপোনালোকে চাগে জানে অপশ্যন বিটো হ'ব শুদ্ধতৰ লৰ্ড ছেমছফৰ্ড ত' জালিবানাবালাবাগ হত্যাকাণ্ড কেতিয়া হৈছিল সেইটো কমেণ্টত জনাব তো তেতিয়া আমাৰ যিজন ভাইচৰা আছিল ভাৰতৰ সেই ভাইচৰাজন আছিল লৰ্ড ছেমছফৰ্ড ত' বন্ধুকল ইয়াতে এটা কথা জনাই থওঁ যিহেতু এতিয়া আপোনালোকৰ পৰীক্ষাৰ বাবে একেবাৰে কম সময় আছে মাত্ৰ দুই তিনিদিন সময় আপোনালোকৰ হাতত আছে ত' এই দুই তিনিদিনত আপোনালোকে যিমান পাৰে ৰিভাইজ কৰক ত' সেইকাৰণে আমি আপোনালোকৰ বাবে ডেইলি এটা এটা ৰিভাইজ ক্লাছ লৈ আহিছোঁ তো ইয়াতে আপোনালোকৰ ধেৰ ধেৰ কুৱেশ্যন গম পাই যাব লগতে ৰিভাইজো হৈ যাব তো আপোনালোকে যদি আগৰ ভিডিঅ'সমূহ চোৱা নাই চাব পাৰে আৰু যদি আপোনালোকে নিজকে টেষ্ট কৰিব পাৰে এখন টেষ্ট পেপাৰ ল'ব পাৰে মক টেষ্ট এখন মাত্ৰ পঁচিছ টকা পে' কৰি পিনি আৰু অল চাবজেক্ট থকা পি ডি এফবিলাকো পাই যাব ত' যদি কাৰোবাৰ প্ৰয়োজন হয় স্ক্ৰীণত থকা নাম্বাৰটোত হোৱাটছআপ কৰি আমাৰ পৰা এই পি ডি এফবোৰ লৈ ল'ব পাৰিব বলক আগবাঢ়োঁ নেক্সট কুৱেশ্যনটোলৈ কি দিছে চাওক হুইচ ওৱান অফ দ্য ফলিং ডেছক্ৰাইব ইণ্ডিয়া এজ এ ছেকুলাৰ ষ্টেট তলৰ কোনখনে ভাৰতক ধৰ্ম নিৰপেক্ষ ৰাষ্ট্ৰ বুলি বৰ্ণনা কৰিছে ত' ইয়াৰ ৰাইট এন্সাৰটো অপশ্যন দি প্ৰিএম্বল অফ দ্য কনষ্টিটিউচন অৰ্থাৎ সংবিধানৰ প্ৰস্তাৱনা ত' সংবিধানৰ যিটো প্ৰস্তাৱনা আছে সেই প্ৰস্তাৱনাটোৱে ভাৰতক ধৰ্ম নিৰপেক্ষ ৰাষ্ট্ৰ বুলি কৈছে নেক্সট চাওক কি দিছে হুইচ অৰ্গেনাইজেশ্যন গেভ দ্য শ্লোগান ইণ্ডিয়া ফৰ ইণ্ডিয়ানছ ত ভাৰতীয়ৰ বাবে ভাৰত এই শ্লোগানটো কোনে সং কোনটো সংগঠনে দিছিল ত' ইয়াৰ ৰাইট এনচাৰটো যে অপশ্যন বি আৰ্য সমাজ আৰ্য সমাজে দিছিল আৰু আৰ্য সমাজটো কোনে প্ৰতিষ্ঠা কৰিছিল সেইটো কমেণ্টত জনাবচোন চাওঁ কোনে কোনে পাৰে নেক্সট কুৱেশ্যনটো চাওক হু ইজ কল্ড দ্য আইৰণ মেন অফ ইণ্ডিয়া ভাৰতৰ লৌহ মানৱ বুলি কাক কোৱা হয় বা কোনজনক জনা যায় ত' অপশ্যন এটো হ'ব শুদ্ধতৰ চৰ্দাৰ পেটেল চৰ্দাৰ বল্লভ ভাই পেটেলকে লৌহ মানৱ বা আইৰণ মেন বুলি জনা যায় নেক্সট কুৱেশ্যন চাওক হুৱ ৱাজ দ্য ফাৰ্ষ্ট ৰাউণ্ড টেবুল কনফাৰেন্স হেল্ড প্ৰথম ৰাউণ্ড টেবুল সন্মিলন ক'ত অনুষ্ঠিত হৈছিল তো চাওক ফাৰ্ষ্ট ৰাউণ্ড টেবুল ৰাউণ্ড টেবুলটো সুধিছে ক'ধিছিল ত' কোনটো অপশ্যন সোধাব অপশ্যন বিটো হ'ব শুদ্ধত্তৰ লণ্ডনত নেক্সটটো চাওক হু কল্ড মহাত্মা গান্ধীয়ে আধনগ্ন ফকীৰ মহাত্মা গান্ধীক কোনে অধনগ্ন ফকীৰ বুলি অভিহিত কৰিছিল ত' সকলোৱে জানে অপশ্যন অপশ্যন চিটো হ'ব সুদ্ধত্তৰ চাৰ্চিল ত' উইনষ্টন চাৰ্চিলে মহাত্মা গান্ধীক অধনগ্ন ফকীৰ বুলি কৈছিল নেক্সটটো চাওক কি দিছে ইন হুইচ ইয়াৰ ছাৰ চাদুল্লাছ মিনিষ্ট্ৰি ফৰ্ম কোন চনত ছাৰ চাদুল্লাৰ মন্ত্ৰালয় গঠন হৈছিল ত' অপশ্যন চিটো হ'ব শুদ্ধতৰ নাইনটিন হাণ্ড্ৰেড থাৰ্টি ছেভেনত ঊনৈছশ সাতত্ৰিছ চনত নেক্সটটো চাওক বাই হুইটছ ৰুট মহম্মদ বিন বখ্তীয়াৰ খিলিজি কেম এণ্ড ইনভেট কামৰূপ মহম্মদ বিন বখ্তীয়াৰ খিলিজিয়ে কামৰূপত কোনটো পথেৰে আহি আক্ৰমণ কৰিছিল বন্ধুকাল ইয়াৰ ৰাইট এন্সাৰটো যাব অপচন ডি টিবৰ মাজেৰে আহিছিল নেক্সট কুৱেশ্যনটো চাওক হুইচ অফ দ্য ফলিং এনিমেলছ ৱাজ ইউজ এজ এ ৰয়েল চিম্বল অফ দ্য এনচিয়ান কিং কামৰূপ প্ৰাচীন কামৰূপৰ ৰজাৰ ৰাজপ্ৰতীক হিচাপে তলৰ কোনটো প্ৰাণী ব্যৱহাৰ কৰা হৈছিল ইম্পৰ্টেণ্ট প্ৰশ্ন হয় আৰু আমি আগতেও কেইবাটাও ভিডিঅ'ত আলোচনা কৰিছোঁ কোনটো অপশ্যন সোধাব অপশ্যন ডিটো হ'ব শুদ্ধতৰ এলিফেণ্ট ত' চাওক কামৰূপৰ ৰজাৰ ৰাজপ্ৰতীক হিচাপে হাতী জন্তুবিদ বা প্ৰাণীবিদ তেওঁলোকে ব্যৱহাৰ কৰিছিল নেক্সট কুৱেশ্যনটো চাওক কি দিছে হুইচ কামৰূপ কিং মেড ফ্ৰেণ্ডশ্বিপ উইথ হৰ্ষবৰ্ধন কোনজন কামৰূপৰ ৰজা হৰ্ষবৰ্ধনৰ লগত বন্ধুত্ব কৰিছিল সকলোৱে জানো অপশ্যন এইটো হ'ব ভাস্কৰ বৰ্মন আৰু এই তেওঁৰ ৰাজত্ব কালতে এজন চীনৰ পৰিৱ্ৰাজক আহিছিল ভ্ৰমণকাৰী আহিছিল ভাৰতলৈ আৰু কামৰূপলৈও আহিছিল তো তেওঁ কোন আছিল সেইটোও আপোনালোকে কমেণ্টত জনাব তো কেলে আপোনালোকক কমেণ্টত জনাবলৈ কৈ দিছোঁ কিছুমান প্ৰশ্ন কাৰণ আপোনালোকৰ যিটো ৰিভাইজ কেনেধৰণে হৈছে আমি চাবলৈ বিচাৰিছোঁ তো আপোনালোকে কমেণ্টত নজনালেও আপোনালোকে নিজে জানি থ'ব এইবিলাক বস্তু কাৰণ আপোনালোকৰ এক্সামৰ বাবে ইম্পৰ্টেণ্ট হয় নেক্সট কুৱেশ্যনটো চাওক কি দিছে হুইটছ ফেমাছ টেম্পল ইজ বিল্ড ডিউৰিং দ্য ৰেইন অফ শালস্তম্ভ ডাইনেষ্টি শালস্তম্ভ বংশৰ দিনত কোনটো বিখ্যাত মন্দিৰ নিৰ্মাণ কৰা হয় ৰাইট এন্সাৰ দিছো অপশ্যন বি শ্ৰী মহাভৈৰৱ মন্দিৰ মহাভৈৰৱ মন্দিৰটো শালস্তম্ভ বংশৰ দিনতে নিৰ্মাণ কৰা হৈছিল নেক্সট কুৱেশ্যনটো হুইটছ কিং অনাৰ্ড ভাস্কৰ বৰ্মন এট এ কনফাৰেন্স হেল এট কনৌজ কোনজন ৰজাই কনৌজত অনুষ্ঠিত এখন সন্মিলনত ভাস্কৰ বৰ্মনক সন্মান জনাইছিল ত' ভাস্কৰ বৰ্মন যাৰ লগত বন্ধুত্ব হৈছিল তেওঁৱে সন্মান জনাইছিল কোন হ'ব অপশ্যন বিটো হ'ব শুদ্ধত্বৰ হৰ্কবৰ্ধনে নেক্সট কুৱেশ্যনটো চাওক ডিউৰিং দা ৰেইন অফ হুইটছ কিংজি ইনভেট কামৰূপ বাই মহম্মদ বিন বখ্তীয়াৰ কামৰূপত কোনজন ৰজাৰ ৰাজত্ব কালত মহম্মদ বিন বখ্তীয়াৰ খিনিজীয়ে আক্ৰমণ কৰিছিল ত' ইয়াৰ শুদ্ধতো যাব অপশ্যন চি পৃথু নেক্সট চাওক হোৱাট ৱাজ দ্য ফাৰ্ষ্ট আছামিজ ডেইলি নিউজ পেপাৰ প্ৰথম অসমীয়া দৈনিক বাতৰি কাকত কি আছিল ইম্পৰ্টেণ্ট হয় আমি জানো সকলোৱে অপশ্যন বিটো হ'ব শুদ্ধতৰ দৈনিক বাতৰি নেক্সট চাওক কি দিছে হুৱেন ৱাজ দ্য মটক টেৰিটৰী এনেক্স টু দ্য ব্ৰিটিছ ডমিনিয়ন মটক ভূখণ্ড এতিয়া ব্ৰিটিছৰ আধিপত্যৰ লগত সংযুক্ত হৈছিল ত' ইয়াৰ অপশ্যন বিটো হ'ব শুদ্ধত্তৰ এইটিন ফ'ৰ্টি টু ওঠৰশ বিয়াল্লিছ চনত নেক্সটটো চাওক কি দিছে হু ডাক দ্য হজৰা পৌন ইন তেজপুৰ তেজপুৰৰ হজৰাপুখুৰী কোনে খন্দোৱাইছিল ত' ইয়াৰ ইম্পৰ্টেণ্ট প্ৰশ্ন হয় ইয়াৰ শুদ্ধতৰটো অপশ্যন এ হজৰ বৰ্মন তো এইটো এইটো মনতে থাকি যায় হজৰাপুখুৰী হজৰা বৰ্মা নেক্সট কুৱেশ্যনটো চাওক ইট জে হুৱেৰ ৱাজ ইণ্ডিয়াজ ফাৰ্ষ্ট ওমেন্স ইউনিভাৰ্চিটি এষ্টাব্লিছ ত' ভাৰতৰ প্ৰথম মহিলা বিশ্ববিদ্যালয় ক'ত প্ৰতিষ্ঠা হৈছিল অপশ্যনকেইটা ভালদৰে পঢ়ি ল'ব ক'ত প্ৰতিষ্ঠা হৈছিল ক আপোনালোকে জানিব লাগে সকলোৱে জানে চাগে অপশ্যন চিটো হ'ব শুদ্ধোত্তৰ মুম্বাই মহাৰাষ্ট্ৰৰ মুম্বাইত প্ৰথম মহিলা বিশ্ববিদ্যালয় প্ৰতিষ্ঠা হৈছিল নেক্সটটো চাওক কি দিছে হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান ৱমেন টু ক্লাইম মাউণ্ট এভাৰেষ্ট মাউণ্ট এভাৰেষ্ট আৰোহণ কৰা প্ৰথম ভাৰতীয় মহিলা কোন আছিল জানো আমি সকলোৱে অপশ্যন চিটো হ'ব শুদ্ধত্তৰ বাছেন্দ্ৰি পাল নেক্সটটো চাওক কি দিছে হুৱেৰ ৱাজ দ্য ফাৰ্ষ্ট প'ষ্ট অফিচ অপেন ইন ইণ্ডিয়া ত' ভাৰতত প্ৰথম ক'ত ডাকঘৰ খোলা হৈছিল সেইটো কিন্তু ইম্পৰ্টেণ্ট হয় আৰু সেইটো বহুতে হয়তো নাজানিব পাৰে ত' অপশ্যন এইটো হ'ব শুদ্ধত্তৰ বম্বে ইন ছেভেনটিন টুৱেণ্টি ছেভেনত সোতৰশ সাতাইছ চনতে বম্বেত আৰু যিটো বৰ্তমান মুম্বাই বুলি কোৱা হয় ত' এই তাতেই প্ৰথম ডাকঘৰ খোলা হৈছিল নেক্সট কুৱেশ্যনটো চাওক ডেট চি ইজ ল'কেটেড বিটুইন হুইচ টু কাণ্ট্ৰিজ মৃতসাগৰ বুলি যিটো কোৱা হয় ডেট চি সেইটো কোনখন কোন দুখন সাগৰৰ মাজত অৱস্থিত ছৰি সাগৰ নহয় কোন দুখন কাণ্ট্ৰি দেশৰ মাজত অৱস্থিত মৃতসাগৰটো কোন দুখন দেশৰ মাজত অৱস্থিত আমাক সুধিছে জানে চাগৈ সকলোৱে অপশ্যন বিটো হ'ব শুদ্ধত্তৰ জৰ্ডান এণ্ড আই ইজৰাইল জৰ্ডান আৰু ইজৰাইলৰ মাজত ডেড চি আছে বা মৃতসাগৰটো আছে নেক্সটটো চাওক কি দিছে হুইচ কাণ্ট্ৰি ইজ অলছ' ন'ন এজ লেণ্ড অফ মিড নাইট চান কোনখন দেশক মাজনিশাৰ সূৰ্যৰ ভূমি বুলিও জনা যায় এইটো কিন্তু ইম্পৰ্টেণ্ট হয় আৰু সকলোৱে গম পাইছে সেইটো নৰৱে হ'ব অপশ্যন ডিটো হ'ব শুদ্ধত্তৰ নৰৱে নৰৱেটোক মাজনিশাৰ সূৰ্যৰ ভূমি লেণ্ড অফ মিড নাইট চান বুলি কোৱা হয় নেক্সটটো চাওক কি দিছে হুইটছ টু চিৰিজ আৰ জইন বাই দ্য চুৱেছ কেনেল কোনটো এটা সাগৰক চুৱেছ খালেৰে সংযুক্ত কৰা হৈছে ত' অপশ্যন বিটো হ'ব শুদ্ধত্তৰ মেডিটেৰিয়ান চি এণ্ড ৰেড চি ত' বহু মধ্যসাগৰ আৰু লোহিথাগৰ বহু মধ্যসাগৰ আৰু লোহিথাগৰ এই দুখন সাগৰক চুৱেছ খালে সংযোগ কৰিছে নেক্সটটো চাওক কি দিছে অন হুইচ ডেট ইজ হিন্দু দিৱস হিন্দী দিৱস চেলিব্ৰেটেড ইন ইণ্ডিয়া ত' ভাৰতত কেতিয়া হিন্দী দিৱস পালন কৰা হয় কোন তাৰিখে পালন কৰা হয় ত' অপশ্যন এটো হ'ব শুদ্ধত্তৰ ফৰ্টিন চেপ্তেম্বৰ ইম্পৰ্টেণ্ট হয় চাওক আপোনালোকৰ এক্সামৰ আগৰ দিনাখনি চৈধ্য ছেপ্টেম্বৰ পোন্ধৰ ছেপ্তেম্বৰত একজাম আছে চৈধ্য ছেপ্টেম্বৰত হিন্দী দিৱস পালন কৰা হয় নেক্সট কুৱেশ্যনটো কি দিছে চাওক হুইচ ষ্টেট ইজ নোন এজ ইণ্ডিয়া স্পাইচ গাৰ্ডেন কোনখন ৰাজ্যে ভাৰতৰ মছলা উদ্যান বুলিয়ে জনা যায় তোল ইয়াৰ আইট এন্সাৰটো যাব অপশ্যন এই কেৰেলা কেৰেলাখনক মছলা উদ্যান বুলি জনা যায় নেক্সটটো চাওক কি দিছে অন হুইচ ৰিভাৰ বেংক ইজ গোৱা লোকেটেড কোনখন নদীৰ পাৰত গোৱা অৱস্থিত ইয়াৰ সুধৰটো অপশ্যন বি মাণ্ডৱী মাণ্ডৱী নদীৰ পাৰত গোৱা অৱস্থিত নেক্সট চাওক কি দিছে হুইচ ষ্টেট ইন ইণ্ডিয়া ইজ দ্য লাৰ্জেষ্ট প্ৰডিউচাৰ অফ চয়াবিন ভাৰতৰ কোনখন ৰাজ্যই সৰ্বাধিক ছয়াবিন উৎপাদন কৰে ইম্পৰ্টেণ্ট প্ৰশ্ন হয় কোনখন ৰাজ্যত আটাইতকৈ বেছি কি কি উৎপাদন হয় সেইবিলাক চাই যাব কিন্তু আপোনালোকে অলপ তো ইয়াৰ সুধৰ টু অপশ্যন চি মধ্যপ্ৰদেশ মধ্যপ্ৰদেশত আটাইতকৈ বেছি পৰিমাণৰ ছয়াবিন উৎপাদন হয় নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়িম কি দিছে চাওক হু ফাৰ্ষ্ট ইণ্ট্ৰডিউচ আছামিজ লেংগুৱেজ এজ দ্য লেংগুৱেজ অফ লিটাৰেচাৰ ত' অসমীয়াক অসমীয়া ভাষাটোক প্ৰথমে কোনে সাহিত্যৰ ভাষা হিচাপে প্ৰৱৰ্তন কৰিছিল ইম্পৰ্টেণ্ট হয় কোনে কৰিছিল জানে সকলোৱে অপশ্যন বিটো হ'ব শুদ্ধত্তৰ দুৰ্লভ নাৰায়ণে নেক্সট কুৱেশ্যনটো চাওকে দিছে হুজ ৰেইন ইজ কল্ড দ্য গ'ল্ডেন এডাৰ ইন আছাম হিষ্ট্ৰি অসম ইতিহাসত কাৰ ৰাজত্ব কালক সোণালী যুগ বুলি কোৱা হয় ত' আমি ভাৰত ইতিহাসত যদি চাবলৈ যাওঁ গুপ্ত যুগৰ সোণালী যুগ বুলি কোৱা হয় সেইটো জানো এতিয়া সুধিছে যে অসমত কাৰ ৰাজত্ব কালক বা কাৰ শাসনকালত সোণালী যুগ বুলি কোৱা হয় ত' এইটো শুদ্ধতৰটো অপশ্যন চি নৰনাৰায়ণ ইম্পৰ্টেণ্ট হয় মৰাশী দাম নৰনাৰায়ণৰ শাসনকালতে আছামিষ্টিত সোণালী যুগ বুলি কোৱা হয় নেক্সট কুৱেশ্যন হু ইজ দ্য ফাৰ্ষ্ট আছামিজ টি প্লেণ্টাৰ প্ৰথম অসমীয়া চাহ ৰোপণকাৰী কোন সকলোৱে জানো অপশ্যন বিটো হ'ব শুদ্ধত্তৰ মণিৰাম দেৱান নেক্সট কুৱেশ্যনটো চাওক হোৱাট ইজ দা অল্ড নেম অফ ডিমাপুৰ ডিমাপুৰৰ পুৰণি নাম কি এইটো সকলোৱে পাইছো অপশ্যন বিটো হ'ব শুদ্ধতৰ হিডিম্বাপুৰ চাব অপশ্যনকেইটা অলপ খেলি মেলি হৈছে উত্তৰটো হ'ব হিৰিম্বাপুৰ ডিমাপুৰৰ পুৰণি নাম হৈছে হিৰিম্বাপুৰ নেক্সট কুৱেশ্যনটো চাওক হুই হু এজ দ্য হু এজ গিভেন দ্যিৰ শিৰমণি টাইটেল বাই দুৰ্লভ নাৰায়ণ দুৰ্লভ নাৰায়ণে কাক শিৰোমণি বা শিৰোমণি উপাধি প্ৰদান কৰিছিল জানিব লাগে আপোনালোকে অপশ্যন বিটো হ'ব শুদ্ধত্তৰ চণ্ডীবৰ চণ্ডী গড় নহয় চণ্ডী বৰ হ'ব চণ্ডীবৰক ত' চণ্ডী বৰক দুৰ্লভ নাৰায়ণে শিৰ হিৰোমণি উপাধি দিছিল নেক্সট কুৱেশ্যনটো কি দিছে চাওক হোৱাট ৱাজ দ্য নেম অফ দ্য বুদ্ধিষ্ট মংক হু ইনফ্লুৱেঞ্চ অশোক টু কনভাৰ্ট বুদ্ধিজিম অশোকক বৌদ্ধ ধৰ্ম গ্ৰহণ কৰিবলৈ প্ৰভাৱিত কৰা বৌদ্ধ সন্য়াসীজনৰ নাম কি আছিল তো আমি গম পাওঁ যে অশোকে কলিংগ যুদ্ধৰ পিছত কি কৰিছিলে বৌদ্ধ ধৰ্ম গ্ৰহণ কৰিছিলে সেইটো সকলোৱে জানো আমি কোনটো যুদ্ধৰ পিছত কলিংগ যুদ্ধৰ পিছত এতিয়া সুধিছে যে আমাক যে তেওঁক যে বৌদ্ধ ধৰ্ম গ্ৰহণ কৰিবলৈ প্ৰভাৱিত কৰিছিলে সেই বৌদ্ধ সন্য়াসীজন কোন আছিলে জানে চাগে সকলোৱে অপশ্যন দিটো হ'ব শুদ্ধত্বৰ উপগুপ্ত তেওঁ উপগুপ্ত আছিলে নেক্সট কুৱেশ্যনটো চাওক হু আজ দ্য লেডি কংগ্ৰেছ লিডাৰ হু ৱেণ্ট আণ্ডাৰগ্ৰাউণ্ড ডিউৰিং দ্য কোৱাইট ইণ্ডিয়া মুভমেণ্ট ভাৰত্যাগ আন্দোলনৰ সময়ত আণ্ডাৰগ্ৰাউণ্ডলৈ যোৱা মহিলা কংগ্ৰেছ নেত্ৰীগৰাকী কোন আছিল ইম্পৰ্টেণ্ট হয় জানিব লাগে সকলোৱে তো ইয়াৰ শুদ্ধ অপশ্যন এ অৰুণা আছাফ আলী নেক্সট চাওক কি দিছে হুইচ ৰিভাৰ হেজ এ চিগনিফিকেন্স টু হেভ দ্য লাৰ্জেষ্ট নাম্বাৰ অৱ হাৰপ্পান চাইট বিন ফাউণ্ড অন ইটছ বেংক কোনখন নদীৰ পৰা সৰ্বাধিক হৰপ্পান স্থান পোৱাৰ তাৎপৰ্য আছে জানিব লাগে অপচন এটো হ'ব শুদ্ধত্তৰ ইণ্ডিয়াছ অৰ্থাৎ হিন্দু নদীৰ পাৰত নেক্সট চাওক হু এমং দ্য ফলিং ৱাজ নোন এজ দ্য অমৃত অমৃত বাই দ্য গ্ৰীকছ তলৰসকলৰ ভিতৰত কা গ্ৰীকসকলে অমৃতছেটছ বুলি কৈছিল তল ইয়াৰ ৰাইট এন্সাৰটো যাব অপচন বি বিন্দু চাৰ ত বিন্দু ছাৰক আমিটছ বুলি কৈছিল নেক্সট কুৱেশ্যনটো আগবাঢ়িম কি দিছে চাওক ইন হুইচ এয়াৰ ৱাজ দ্যিক লিকুৱাত লিয়াকুৱাট নেহৰু এগ্ৰীমেণ্ট আৰু দিল্লী এগ্ৰীমেণ্ট চাইন ত' চাওক লিয়াকুৱাট নেহৰু চুক্তি বা দিল্লী চুক্তি কিমান চনত স্বাক্ষৰিত হৈছিল ইম্পৰ্টেণ্ট হয় ত' দিল্লী চুক্তি বুলি আহিব পাৰে বা লিয়াকুৱাট নেহেৰু চুক্তি বুলিয়ে আহিব পাৰে এইটো কেতিয়া স্বাক্ষৰিত হৈছিল চাওক অপশ্যন এইটো হ'ব শুদ্ধতৰ এইট এপ্ৰিল নাইনটিন ফিফটি ঊনৈছশ পঞ্চাছ চনৰ আঠ এপ্ৰিলত দিল্লী চুক্তিটো স্বাক্ষৰিত হৈছিল নেক্সট কুৱেশ্যনটো চাওক কি দিছে হুৱেৰ ইজ দ্য হেড কোৱাৰ্টাৰ অফ দ্য বোটানিকেল ছাৰ্ভে অফ ইণ্ডিয়া লোকেটেড ভাৰতৰ উদ্ভিদ জৰীপৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত তবনগ ইয়াৰ ৰাইট এন্সাৰটো দিব অপশ্যন চি কলকাতাত কলকাতাত ভাৰতৰ উদ্ভিদ জৰীপৰ মুখ্য কাৰ্যালয় আছে নেক্সট কুৱেশ্যন কি দিছে হুইচ ইণ্ডিয়ান ষ্টেট শ্বেয়াৰ দ্য লংগেষ্ট লেণ্ড বৰ্ডাৰ উইথ ভূটান ভাৰতৰ কোনখন ৰাজ্যে ভূটানৰ সৈতে সৰ্বাধিক দীঘলীয়া স্থল সীমাৰেখা ভাগ কৰে তব নগ'ল ইয়াৰ ৰাইট এন্সাৰটো দিব অপশ্যন এ আছাম নেক্সট চাওক কি দিছে ইন হুইচ মন্থ অৱ দ্য ইয়াৰ ইজ খাৰিফ ক্ৰপ হাৰ্ভেষ্টেড ত' বছৰ কোন মাহত খাৰিফস্য চপোৱা হয় ত' মই আপোনালোকৰ আগতে কৈছোঁ যে খাৰিফ শস্য ৰবি শস্য এইবিলাকৰ বিষয়ে চাই যাব পৰীক্ষাত কিন্তু প্ৰশ্ন আহিছে এইবিলাকৰ ত' ইয়াৰ সুতৰটো অপচন এই ছেপ্টেম্বৰ টু অক্টোবৰ ছেপ্টেম্বৰ অক্টোবৰ মাহত খাৰিফ শস্য চপোৱা হয় নেক্সট কুৱেশ্যনটো চাওক কি দিছে হুইচ অফ দ্য ফলিং ইণ্ডিয়ান ৰিভাৰ ফলচ ইন দ্য আৰবিয়ান চি তলৰ কোনখন ভাৰতীয় নদীৰ আৰ সাগৰত গৈ পৰে ত' ইয়াৰ সুত্ৰটো অপশ্যন দি নৰ্মদা নৰ্মদা নদীখন আৰন চাওক কি দিছে হুইচ অফ দ্য ফলিং প্লেনেট ইজ নিয়েৰেষ্ট টু দ্য আৰ্থ তলৰ কোনটো গ্ৰহ পৃথিৱীৰ আটাইতকৈ ওচৰত থকা গ্ৰহ পাইছোঁ অপশ্যন বিটো হ'ব শুদ্ধত্তৰ ভেনাছ অৰ্থাৎ শুক্ৰ গ্ৰহ নেক্সট চাওক কি দিছে হোৱাট ইজ দ্য শ্বৰ্টেজ ডে' ইন দ্য ইয়েৰ বছৰৰ আটাইতকৈ চুটি দিনটো কি সেইটো কাৰ কাৰ মনত আছে আপোনালোকে জানকচোন কওকচোন কাৰ কাৰ মনত আছে অপশ্যন কোনটো হ'ব অপশ্যন ডিটো হ'ব শুদ্ধত্তৰ বাইছ ডিচেম্বৰ বাইছ ডিচেম্বৰটো হৈছে বছৰ আটাইতকৈ চুটি দিন কেতিয়াবা বছৰ আটাইতকৈ দীঘল দিনটো আহি যায় নেক্সট কুৱেশ্যনটো চাওক হুইচ অফ দ্য ফলিং আৰ্টিকল ৱাজ ডেক্ৰাইব এজ দ্য হাৰ্ট এণ্ড চ'ল অফ দা ইণ্ডিয়ান কনষ্টিটিউচন বাই ডৰ বি আৰ আম্বেদকাৰ তলৰ কোনটো প্ৰবন্ধক বা আৰ্টিকলক ভাৰতীয় সংবিধানৰ হৃদয় আৰু আত্মা হাৰ্ট এণ্ড চাল হাৰ্ট এণ্ড চ'ল বুলি ডক্টৰ বি আৰ আম্বেদকাৰে কৈছিল নহয় অপশ্যন এইটো হ'ব শুদ্ধতঃ আৰ্টিকল থাৰ্টি টু আৰ্টিকল বত্তিশক কৈছিল ঊনৈছত বত্ৰিছক কৈছিল হাৰ্ট এণ্ড চ'ল বুলি ডক্টৰ বি আৰ আম্বেদকাৰে নেক্সটটো চাওক কি দিছে ৰেফাৰিং টু দ্য কনষ্টিটিউচন অফ ইণ্ডিয়া হোৱাট ইজ দ্য পচিডিউৰ ফৰ ফিলিং এ কমপ্লেইন এগেইনষ্ট দ্য প্ৰেছিডেণ্ট ভাৰতীয় সংবিধানত উল্লেখ কৰা ৰাষ্ট্ৰপতিৰ বিৰুদ্ধে অভিযোগনামা দাখিলৰ পদ্ধতি ক'ৰ পৰা ধাৰ লোৱা হৈছে পাই আহিছোঁ আমি অপশ্যন এইটো হ'ব শুদ্ধোত্তৰ আমেৰিকাৰ পৰা নেক্সট চাওক কি দিছে হু এমং দ্য ফলয়িং কেন এষ্টাব্লিছ এন ইণ্টাৰ ষ্টেট কাউন্সিললৰ কোনে আন্তঃৰাজ্যিক পৰিষদ স্থাপন কৰিব পাৰে ত' ইয়াৰ আইট এন্সাৰটো অপশ্যন এ প্ৰেচিডেণ্ট অৰ্থাৎ ৰাষ্ট্ৰপতিয়ে নেক্সট চাওক কি দিছে হু কেন কল দ্য জইণ্ট ছেচন অফ পাৰ্লিয়ামেণ্ট সংসদৰ যুটীয়া অধিৱেশন কোনে আহ্বান কৰিব পাৰে ত' ইয়াৰটো অপশ্যন এ স্পীকাৰ অৱ লোকসভা অৰ্থাৎ লোকসভাৰ অধ্যক্ষই সংসদৰ যুটীয়া অধিৱেশন আহ্বান কৰিব পাৰে নেক্সট চাওক কি দিছে হুৱেন ৱাজ দ্য চিকিউৰিটিজ এণ্ড এক্সেঞ্জ বৰ্ড অফ ইণ্ডিয়া এষ্টাব্লিছ ত' ভাৰতীয় চিকিউৰিটিজ এণ্ড এক্সেঞ্জ বোৰ্ড কেতিয়া স্থাপন কৰা হৈছিল ম'ষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয় ইয়াৰ ৰাইট এন্সাৰটো অপশ্যন চি টুৱেলভ এপ্ৰিল নাইনটিন নাইণ্টি টুত নেক্সটটো চাওক কি দিছে ৱুৱেন ৱাজ দা ইণ্ডিয়ান ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়া নেচনে নেশ্যনেলাইজ ভাৰতীয় ৰিজাৰ্ভ বেংকক কোনখনত ৰাষ্ট্ৰীয়কৰণ কৰা হৈছিল ত' ইয়াৰ ৰাইট এন্সাৰটো অপশ্যন চি ফাৰ্ষ্ট জানুৱাৰী নাইনটিন ফৰ্টি নাইনত ঊনৈছশ ঊনপঞ্চাছ চনৰ এক জানুৱাৰী তাৰিখে নেক্সটটো চাওক কি দিছে হুইচ কাণ্ট্ৰি ইজ দ্য লাৰ্জেষ্ট প্ৰডিউচাৰ অফ কটন ইন দ্য ৱৰ্ল্ড চাওক বিশ্বৰ ভিতৰতে সৰ্বাধিক কপা উৎপাদনকাৰী দেশ কোনখন মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয় আপোনালোকে কোনে কোনে জানে চাওক ইয়াৰ অপশ্যন শুদ্ধত্তৰটো অপশ্যন ডি ইণ্ডিয়া অপশ্যন কেইটা কৈছো অলপ খেলি মেলি হৈছে চাওক অপশ্যন ডিটো হ'ব শুদ্ধত্তৰ ইণ্ডিয়া ভাৰতে হৈছে বিশ্বৰ ভিতৰত ৱৰ্ল্ডৰ ভিতৰত আটাইতকৈ বেছি কপা উৎপাদনকাৰী দেশ নেক্সট কুৱেশ্যনটো চাওক কি দিছে হুৱেৰ ৱাজ দ্য ফাৰ্ষ্ট এক্সপৰ্ট প্ৰচেচিং জোন চেটআপ ইন ইণ্ডিয়া ভাৰতত প্ৰথম ৰপ্তানি প্ৰক্ৰিয়াকৰণ মণ্ডল কোট স্থাপন কৰা হৈছিল তোমালোক ইয়াৰ শুদ্ধতো অপশ্যন বি কনলাত গ্ৰ'থ উইথ ছচিয়েল জাষ্টিছ এণ্ড ইকুৱেলিটি কোনটো কোনখন পঞ্চমবাৰ্ষিক পৰিকল্পনাই সামাজিক ন্যায় আৰু সমতাৰ সৈতে সৈতে বৃদ্ধিৰ ওপৰত গুৰুত্ব আৰোপ কৰিছিল তবুন ইয়াৰ ৰাইট এন্সাৰটো অপশ্যন ডি নাইন ফিফ ইয়েৰ প্লেন অৰ্থাৎ নৱম পঞ্চবাৰ্ষিক পৰিকল্পনাই নেক্সট কুৱেশ্যনটো কি দিছে চাওক হুইচ ষ্টেট হেজ আ ডিষ্টিংশ্যন অফ হেভিং মধুবনী এ ষ্টাইল অফ ফক পেইণ্টিং কোনখন ৰাজ্যত মধুবনী লোকচিত্ৰশৈলী থকাৰ কথা থকাৰ কথা তেওঁলোকে গৌৰৱ কৰে ত' চাওক বেছিকেলি কি সুধিছে মধুবনী লোকচিত্ৰশৈলীটো কোনখন ৰাজ্যত আছে ত' অপশ্যন এটো হ'ব শুদ্ধত্তৰ বিহাৰত নেক্সট কুৱেশ্যনটো চাওক কি দিছে ফ্ৰম হুইচ ষ্টেট দি মোহনিয়াত্তম ডেন্স ফৰ্ম ডেভেলপ কোনখন ৰাজ্যৰ পৰা মোহিনিয়াত্তম নৃত্যৰূপ বিকশিত হৈছিল ত' অপশ্যন চিটো হ'ব সুধৰ্তৰ কেৰালা আপোনালোকে জানে সকলে কেৰেলা ৰাজ্যৰ পৰাই মোহিনিয়াত্তম নৃত্য ৰূপটো বিকশিত হৈছিল নেক্সট কুৱেশ্যনটো চাওক কি দিছে হুইচ অব দ্য ফলইং ৱাজ বেন বাই চুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া ইন টু থাউজেণ্ড ফ'ৰ্টিন দুহেজাৰ চৈধ্য চনত ভাৰতৰ উচ্চতম ন্যায়ালয়ে তলৰ কোনটো নিষিদ্ধ কৰিছিল তেওঁৰ সুদ্ধত্তৰটো হ'ব অপশ্যন এ জাল্লি কাটটো জালিকেটটো হৈছে তামিলনাডুৰ এটা প্ৰাচীন খেল আৰু এইটো দুহেজাৰ চৈধ্য চনত উচ্চতম ন্যায়ালয়ে নিষিদ্ধ কৰিছিল কি দিছে হুৱেৰ আৰ দ্য এলিফেণ্ট কেভ চিটুৱেটেড ইন ইণ্ডিয়া ভাৰতত হাতীগুহা ক'ত অৱস্থিত অপশ্যন চিটো হ'ব শুদ্ধত্তৰ মহাৰাষ্ট্ৰত হাতীগুহা অৱস্থিত নেক্সট চাওক কি দিছে হুইচ অফ দ্য ফলিং ডেন্স অৰিজিনেটেড ইন দ্য ষ্টেট অফ গুজৰাট তলৰ কোনটো নৃত্যৰ উৎপত্তি গুজৰাট ৰাজ্যত হৈছিল তব নগ'ল ইয়াৰ ৰাইট এন্সাৰটো হ'ব অপচন এ গৰ্বা ত' আমি সকলোৱে জানো গৰ্বাৰ নৃত্যটো গুজৰাটত উৎপত্তি হৈছিল নেক্সট কুৱেশ্যনটো কি দিছে চাওক ইন হুইচ ইয়েৰ ৱাজ দ্য ৰেগুলেটিং এক্ট পাষ্ট ত' ৰেগুলেটিং এক্ট কিমান চনত গৃহীত হৈছিল তবন ইয়াৰ ৰাইট এন্সাৰটো যাব অপচন এ ছেভেনটিন চেভেণ্টি থ্ৰী এ ডি সোতৰশ তেসত্তৰ খ্ৰীষ্টাব্দত নেক্সটটো চাওক কি দিছে বাই হোম ৱাজ দ্য ডিমাণ্ড ফৰ দ্য কনষ্টিটিউচন অফ দ্য কনষ্টিটিউণ্ট এচেম্বলি ফাৰ্ষ্ট প্ৰেজেণ্টেড ইন এইটিন নাইণ্টি ফাইভ ওঠৰশ পঁচানব্বৈ চনত প্ৰথমবাৰৰ বাবে কাৰ দ্বাৰা সংবিধানৰ অপচন ডি বাল গংগাধৰ টিলকৰ দ্বাৰা কুৱেশ্যনটো চাওক কি কৈছে হু প্ৰেচাইডেড অভাৰ দ্য ইনগুৰেল চেচন অব দ্য কনষ্টিটুৱেন্ট এচেম্বলি ত' সংবিধান সভাৰ যিটো উদ্বোধনী অধিৱেশন আছিল তাৰ সৰ্বত্ব কোনে কৰিছিল জানে চাগে সকলোৱে অপশ্যন বিটো হব শুদ্ধত্তৰ সচ্চিত সিনহাই নেক্সটটো চাওক কি দিছে হু ৱাজ দ্য পাৰ্মানেণ্ট প্ৰেছিডেণ্ট অফ দ্য কনষ্টিটিউয়েণ্ট এচেম্বলি ত' সংবিধান সভাৰ স্থায়ী সভাপতি কোন আছিল ত' সকলোৱে জানো অপশ্যন চি টু হ'ব দত্ত ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ ত' ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ আছিল সংবিধানসভাৰ স্থায়ী সভাপতি নেক্সট চাওক কি দিছে হু আজ দ্য কনষ্টিটিউচনেল এডভাইজৰ অৱ দ্য কনষ্টিটিউণ্ট এচেম্বলি সংবিধানসভাৰ যিজন সাংবিধানিক উপদেষ্টা সেইজন কোন আছিল ত' ইয়াৰ সূত্ৰ দিব অপশ্যন ডি ভি এন ৰাও অৰ্থাৎ ভেনিগাল নাৰ্চিং ৰাও নেক্সট কুৱেশ্যন হু প্ৰেজেণ্টেড দ্য অবজেক্টিভ ৰিজলিউচন ইন দ্য কনষ্টিটুয়েণ্ট এচেম্বলি কোনে সংবিধান সভাত বস্তুনিষ্ঠ প্ৰস্তাৱ দাখিল কৰিছিল ত' ইয়াৰ ৰাইট এন্সাৰটো অপশ্যন চি জৱাহৰলাল নেহৰুৱে জৱাহৰলাল নেহৰুৱে সংবিধানসভাত বস্তুনিষ্ঠ প্ৰস্তাৱ দাখিল কৰিছিল নেক্সট চাওক কি দিছে হোৱাট ওৱাৰ দ্য ট'টেল নাম্বাৰ অৱ দ্য অমেন মেম্বাৰ্ছ ইন দ্য কনষ্টিটুণ্ট এচেম্বলি অফ ইণ্ডিয়া ত' ভাৰতৰ সংবিধান সভাত মুঠ মহিলা সদস্যৰ সংখ্যা কিমান আছিল ত' বনাব লাগে ৰাইট আনচাৰটো অপশ্যন ডি ফিফটিন অৰ্থাৎ ভাৰতীয় ভাৰতৰ সংবিধান সভাত মুঠ মহিলা সদস্য সং পোন্ধৰগৰাকী নেক্সট চাওক কি দিছে হুইচ কল দ্য চ'ল অফ দ্য ইণ্ডিয়ান কনষ্টিটিউচন ভাৰতীয় সংবিধানৰ আত্মা বুলি কাক কোৱা হয় ত' আমি সকলোৱে জানো অপশ্যন এইটো হ'ব শুদ্ধত্বৰ প্ৰস্তাৱনা কোৱা হয় নেক্সট কুৱেশ্যনটো কি দিছে চাওক হুইচ অফ দ্য ফলয়িং চত্ৰছ অফ আছাম ইজ ফেমাছ ফৰ মাছ মেকিং নিম্নলিখিত কোনখন অসমৰ সত্ৰ মুখা নিৰ্মাণৰ বাবে বিখ্যাত ত' আমি সকলোৱে জানো অপশ্যন বিটো হ'ব সুধত্তৰ চামগুৰি ছাত্ৰ নেক্সটটো চাওক কি দিছে অন হুইচ ডে ইট ইজ জয়মতী সতীৰ্শ জয়মতী ডে চেলিব্ৰেটেড ইন আছাম ত' অসমত সতীশ জয়মতী দিৱস কোন তাৰিখে উদযাপন কৰা হয় ইম্পৰ্টেণ্ট হয় আৰু সকলোৱে জানো আমি অপশ্যন ডিটো হ'ব সুধত্তৰ সাতাইছ মাৰ্চত নেক্সটটো চাওক কি দিছে ইন দ্য অল্ডেজ মস্কিউ ইন আছাম ইজ লোকেটেড ইন হুইচ অফ দ্য ফলয়িং ইজ প্লেচ তলৰ কোনখন ঠাইত অসমৰ আটাইতকৈ পুৰণি মছজিদ অৱস্থিত হয় গ'ল ইয়াৰ ৰাইট আনচাৰটো দিছোঁ অপশ্যন এই পানবাৰী ধুবুৰী ধুবুৰীৰ পানবাৰীত অসমৰ আটাইতকৈ পুৰণি মছজিদটো অৱস্থিত নেক্সট কুৱেশ্যন কি দিছে ইন হুইচ অফ দ্য ফলয়িং লোকেশ্যন অল্ডেষ্ট গুৰুদ্বাৰ অফ আছাম দ্য গুৰুৱাৰা শ্ৰী গুৰু টেগ বাহাদুৰ চাহিব ইজ লেড নিম্নলিখিত কোনটো স্থানত অসমৰ আটাইতকৈ পুৰণি গুৰুদ্বাৰ গুৰুৱাৰা শ্ৰী টেগ বাহাদুৰ চাহিব অৱস্থিত ত' ইয়াৰ সুন্দৰ দিব অপশ্যন এই ধুবুৰীত নেক্সটটো চাওক কি দিছে হুইচ এমং দ্য ফলিং ইথনিক কমিউনিটি অফ আছাম চেলিব্ৰেটেড দ্য বিচ বুচু ফেষ্টিভেল ত' অসমৰ তলৰ কোন উল্লেখ কৰা কোনটো জনগোষ্ঠীয়ে বা কোনটো সম্প্ৰদায়ে বুচু উৎসৱ উদযাপন কৰে ত' নগ'লে ৰাইট এন্সাৰটো হ'ব অপশ্যন বি ডিমাচা ত' আমি সকলোৱে জানো ডিমাচা জনগোষ্ঠীৰ লোকসকলে বুচু উৎসৱ বা বুচু ডিমা উৎসৱটো উদযাপন কৰে নেক্সট কুৱেশ্যনটো চাওক কি দিছে হু ৰট দ্য পয়েম বন কোঁৱৰী বন কুঁৱৰী কবিতা কোনে লিখিছিল ক'ব নালাগে অপশ্যন বিটো হ'ব সুদত্তৰ চন্দ্ৰ কুমাৰ আগৰৱালাই নেক্সটটো চাওক কি দিছে হোৱাট ৱাজ দ্যা ফাৰ্ষ্ট আছামিজ চিলড্ৰেন মেগাজিন প্ৰথম অসমীয়া শিশু আলোচনীখনৰ নাম কি তই এইটো আমি জানো অপশ্যন চিটো হ'ব শুদ্ধত্তৰ ল'ৰা বন্ধু ল'ৰা বন্ধু আছিল অসমৰ প্ৰথম শিশু আলোচনী আৰু এইটো কোনে প্ৰকাশ কৰিছিল সেইটো আপোনালোকে জানি জানি থ'ব কমেণ্ট কৰি জনাবচোন কোনে প্ৰকাশ কৰিছিল ল'ৰা বন্ধু নেক্সট কুৱেশ্যনটো আমি আগবাঢ়ো তেতিয়া হু এমং দ্য ফলয়িং ৱাজ নোন এজ অগ্নিকবি ইন আছামিছ লিটাৰেচাৰ তলত দিয়াসকলৰ ভিতৰত কোনজন অসমীয়া সাহিত্যিকক অগ্নিকবি নামেৰে জনা যায় তন্ধুসকল কোনটো হ'ব উদ্ধৰ অপশ্যন এটো হ'ব উদ্ধত্তৰ কমলাকান্ত ভট্টাচাৰ্য নেক্সট চাওক কি দিছে হু এমং দ্য ফলয়িং এছামিছ ছিংগাৰ ইজ নোন এজ নাইটেংগল অফ আছাম তলত উল্লেখ কৰাসকলৰ ভিতৰত কোনগৰাকী কোনগৰাকী অসমীয়া গায়িকা অসমৰ নাইটেংগল নামেৰে জনা যায় তো ইয়াৰ সূত্ৰটো অপশ্যন এই দীপালী বৰঠাকুৰ দীপালী বৰঠাকুৰক অসমৰ নাইটেংগল বুলি জনা যায় নেক্সটটো চাওকি দিছে হুইচ ইজ দ্য ফাৰ্ষ্ট অংকীয়া নাট ৰিটেন বাই শ্ৰীমন্ত শংকৰদেৱ শ্ৰীমন্ত শংকৰদেৱে লিখা প্ৰথমটো অংকীয়া নাট কোনটো আছিল ত'লে ৰাইট আনচাৰটো দিয়ক অপশ্যন ডি চিহ্নযাত্ৰা ত' শ্ৰীমন্ত শংকৰদেৱৰ প্ৰথম অংকীয়া নাটটো আছিল চিহ্নযাত্ৰা নেক্সটটো চাওকি দিছে হুইচ ইজ দ্যা ফাৰ্ষ্ট ৰামচাৰ চাইট ইন ইণ্ডিয়া ভাৰতৰ প্ৰথম ৰামচাৰ ছাইট কোনটো ইয়াৰ ৰাইট এন্সাৰটো অপশ্যন ডি চিল্কাৰ হট ত' ভাৰতৰ প্ৰথম যদি সোধে তেতিয়া চিল্কাৰ হট হ'ব তো আপোনালোকে দীপৰ বিল বুলি কেতিয়াও নিদিব কাৰণ সেইটো অসমৰহে হয় ভাৰতৰ নহয় নেক্সট কুৱেশ্যনটো হৈছে হুৱেৰ ইজ মহাৰাজা মহাৰাজা বীৰ বিক্ৰম এয়াৰপৰ্ট লোকেটেড মহাৰাজা বীৰ বিক্ৰম বিমানবন্দৰ ক'ত অৱস্থিত ত' ইয়াৰ ৰাইট এন্সাৰটো অপশ্যন এ আগৰতলাত ত্ৰিপুৰাৰ ৰাজধানী আগৰতলাত মহাৰাজা বীৰ বিক্ৰম বিমানবন্দৰটো আছে নেক্সটটো চাওক কি দিছে হুইচ চিটি ইজ নৌন এজ দ্য গাৰ্ডেন চিটি অফ ইণ্ডিয়া ত' ভাৰতৰ কোনখন চহৰত গাৰ্ডেন চিটি অফ ইণ্ডিয়া বুলি জনা যায় অপশ্যন চিটো হ'ব সুদ্ধত্তৰ বেংগলুৰুক জনা যায় নেক্সটটো চাওক কিটিছে হু ৰড দ্য বুক মাল্লৱিকাগ্নি মিত্ৰ মাল্লৱিকাগ্নিয় মাল্লৱিকাগ্নি মিত্ৰ পুথি কোনে ৰচনা কৰিছিল অপশ্যন সুধত্তৰটো কোনটো হ'ব অপশ্যন বিটো হ'ব সুদ্ধত্তৰ কালিদাস কালিদাসে মালৱিকাগ্নি মিত্ৰ পুথিখন ৰচনা কৰিছিল নেক্সটটো চাওক কি দিছে ট্ৰপিক অফ কেঞ্চাৰ পাছেছ থ্ৰু হাউ মেনী ষ্টেটছ অফ ইণ্ডিয়া ভাৰতৰ কিমানখন ৰাজ্যৰ মাজেৰে কৰ্কটক্ৰান্তি ৰেখাডাল পাৰ হৈ যায় ত' অপশ্যন ডিটো হ'ব শুদ্ধত্তৰ ফ'ৰ চৰি বন্ধুসকল এইটো এইট হ'ব ত' আঠখন ৰাজ্যৰ মাজেৰে কৰ্কটক্ৰান্তি ৰেখাডাল পাৰ হৈ যায় নেক্সট কুৱেশ্যনটো চাওক কি দিছে হুইচ ৰিভাৰ ইজ নোন এজ দক্ষিণ গংগা কোনখন নদীক দক্ষিণ গংগা নামেৰে জনা যায় ত' আমি জানিব লাগে সকলোৱে জানেই চাগে অপচন এটো হ'ব সুধ্ৰতৰ গোদাবৰী গোদাবৰী নদীখনক দক্ষিণ গংগাই নামে জনা যায় নেক্সটটো চাওক কি দিছে এমং দ্য ফলয়িং ব্ৰিজেছ হুইচ ওৱান এ হুইচ ওৱান ইজ এট দ্য ইষ্টাৰ্ণ মৰ্ছ প্লেচ নিম্নলিখিত দলংবোৰৰ দলংবোৰৰ কোনখন দলং আটাইতকৈ পূবত অৱস্থিত আটাইতকৈ পূৱত কোনখন দলং অৱস্থিত ত' ইয়াৰ সুদ্ধতৰটো অপশ্যন চি ভূপেন হাজৰিকা চেতু যিটো আমি ধলা শদিয়া সেতু বুলিও কওঁ নেক্সট কুৱেশ্যনটো কি দিছে চাওক হুইচ অফ দ্য ফলিং ইজ দ্য লাৰ্জেষ্ট কল্ড ফিল্ড ইন আছাম নিম্ন লিখিত কোনটো অসমৰ সৰ্ববৃহৎ কয়লাক্ষেত্ৰ তো নক'ল ইয়াৰ ৰাইট এন্সাৰটো অপশ্যন এই মাকুম অসমৰ আটাইতকৈ ডাঙৰ সৰ্ববৃহৎ কয়লাক্ষেত্ৰটো হৈছে মাকুম নেক্সটটো কি দিছে চাওক হোৱাট ইজ দ্য লাৰ্জেষ্ট ষ্টেট ইন নৰ্থ ইষ্ট ইণ্ডিয়া উত্তৰ পূব ভাৰতৰ আটাইতকৈ ডাঙৰ ৰাজ্যখন কোনখন ত' আমি যদি চাবলৈ যাওঁ মাটিকালিৰ ফালৰ পৰা অপচন এইটো হ'ব শুদ্ধত্তৰ অৰুণাচল প্ৰদেশ নেক্সটটো চাওক কি দিছে হোৱাট ৱাজ দ্য চাইল্ডহুড নেম অৱ গৌতম বুদ্ধ গৌতম বুদ্ধৰ শৈশৱৰ নাম কি আছিল ত' আমি সকলোৱে জানো অপশ্যন চিটো হ'ব শুদ্ধত্তৰ সিদ্ধাৰ্থ তো তেওঁ গৌতম বুদ্ধক শৈশৱ কালত সিদ্ধাৰ্থ বুলি জানিছিল নাম মাতিছিল নেক্সট কুৱেশ্যনটো হৈছে হুইচ ৱাজ দ্য ফাৰ্ষ্ট হিন্দী লেংগুৱেজ নিউজ পেপাৰ কোনখন প্ৰথম হিন্দী ভাষাৰ বাতৰি কাকত আছিল অপশ্যন চিটো হ'ব শুদ্ধত্তৰ উদন্ত মাৰ্টান্দে নেক্সট চাওক কি দিছে হুইচ অফ দ্য ফলিং ৰেঞ্জ ইজ নন এজ হিমাদ্ৰী তলৰ কোনটো ৰেঞ্জক হিমাদ্ৰী বুলি জনা যায় ইয়াৰ ৰাইট এন্সাৰটো অপশ্যন বি গ্ৰেটাৰ হিমালয় বৃহত্তৰ হিমালয়ক হিমাদ্ৰী বুলিও জনা যায় নেক্সট কি দিছে চাওক হোৱাট ইজ দ্য এনজাইম ডেট কগুলেটছ মিল ইন টু কাৰ্ড গাখীৰক দৈত পৰিণত কৰা এনজাইমটো কি হয় একদম ইম্পৰ্টেণ্ট হয় আৰু সকলোৱে জানেতো একদম ইজি অপশ্যন বিধ হব শুদ্ধত্বৰ ৰেণী গাখীৰকৈ চকি দিছে হু কনফাৰ দ্য টাইটেলা গান্ধী গান্ধীজীক প্ৰদান কৰিছিল ৰবীন্দ্ৰনাথ ঠাকুৰে নেক্সটটো চকী দিছে মিছন বসুন্ধৰা ইজ এ প্ৰগ্ৰাম বাই গভমেণ্ট অফ আছাম হুইচ ইজ ৰিলেটেড টু ত' অসম চৰকাৰৰ এক কাৰ্যসূচী মিছন বসুন্ধৰা কিহৰ সৈতে সম্পৰ্কিত ইম্পৰ্টেণ্ট নহয় সকলোৱে জানে অপচন চিটো হ'ব শুদ্ধ লেণ্ড এণ্ড ৰেভিনিউ অৰ্থাৎ ভূমি আৰু ৰাজহৰ সৈতে মিছন বসুন্ধৰাটো জড়িত হৈ আছে নেক্সটটো চাওক কি দিছে হুইচ অফ দ্য ফলিং ইজ দ্য অল্ডেষ্ট মাউণ্টেইন ৰেঞ্জ ইন ইণ্ডিয়া তলৰ কোনটো পৰ্বতমালা ভাৰতৰ আটাইতকৈ পুৰণি ত' আটাইতকৈ পুৰণিটো যদি সোধে ইয়াৰ শুদ্ধতৰটো হৈছে অপশ্যন এ আৰাবলী মাউণ্টেইনছ আৰাবলী পৰ্বতমালা হৈছে ভাৰতৰ আটাইতকৈ পুৰণি পৰ্বতমালা নেক্সটটো চাওক কি দিছে হুইচ আহোম কিং ক্ৰিয়েটেড দ্য প'ষ্ট অফ বৰফুকন ফৰ দ্য ফাৰ্ষ্ট টাইম আহোম ৰজাই প্ৰথমবাৰৰ বাবে বৰফুকন পদৰ এ প্ৰতাপ সিংহ প্ৰতাপ সিংহ বৰফুকন ৱাজ দ্যব ঘিলাঝাৰীঘাট চাইন কোন চনত ঘিলাঝাৰিঘাটৰ সন্ধি স্বাক্ষৰিত হৈছিল ইয়াৰ অপশ্যন চি টো হ'ব সুধত্তৰ থ্ৰী অৰ্থাৎ ষোল্লশ তেষষ্ঠি চনত নেক্সটটো চাওক কি দিছে হুইচ আহোম কিং বিল দ্য টেম্পল অফ উমানন্দ কোনজন আহোম ৰজাই উমানন্দ মন্দিৰ নিৰ্মাণ কৰিছিল ত' ইয়াৰ সূত্ৰৰ টপ অপশ্যন চি গদাধৰ সিংহ গদাধৰ সিংহ উমানন্দ মন্দিৰ নিৰ্মাণ কৰাইছিল ত' আজিৰ ভিডিঅ'ৰ শেষৰ প্ৰশ্নটোলৈ আগবাঢ়িম হু ৱাজ দ্য ফাউণ্ডাৰ অৱ পাটলিপুত্ৰ পাটলিপুত্ৰৰ প্ৰতিষ্ঠাপক কোন আছিল একদম ইজি প্ৰশ্ন হয় সকলোৱে জাগে জানিব তো ইয়াৰ উত্তৰটো আপোনালোকে কমেণ্টত জনাবচোন পাটলিপুত্ৰৰ প্ৰতিষ্ঠাপক কোন আছিল বিম্বিচাৰ আছিল অজাতশত্ৰ আছিল উদয়িন আছিল নে কনিষ্ক আছিল ইজি হ'ব পাৰে কিন্তু সকলোৱে নোৱাৰিব পাৰে ত' কমেণ্টত জনাই দিবচোন কোনে কোনে পাৰে ত' আৰু ভিডিঅ'টো যদি ভাল লাগিছে ভিডিঅ'টো যদি আপোনালোকৰ ইনফৰ্মেটিভ লাগিছে তেতিয়া ভিডিঅ'টো এটা লাইক কৰি দিব আৰু এনেধৰণৰ নতুন নতুন ভিডিঅ'বিলাক পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেলাইকণটো দবাই দিব ধন্যবাদ